নমস্কাৰ বন্ধু বান্ধৱীসকল ডেজিছ কিচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ এটা চিকেনৰ ৰেচিপি লৈ আহিছোঁ। সেইটো হৈছে চিকেন ড্ৰাই ফ্ৰাই। এইটো বনাবলৈ অতি সহজ আৰু খাবলৈ খুব টেষ্টি হয়। তেতিয়াহ'লে ৰেচিপিটোত কেনেকৈ বনালোঁ চাওঁচোন আহক। ৰেচিপিটোৰ বাবে 500 গ্ৰাম ব্ৰইলাৰ মাংস লৈছোঁ আৰু এইখিনি ধুই চাফা কৰি লৈছোঁ। আৰু এইখিনি মই এতিয়া 5 মিনিটমানৰ কাৰণে বইল কৰি ল'ম। আধা লিটাৰমান পানীত বইল কৰি ল'ম আৰু এইখিনি অলপ লৰাই দিছোঁ, নহ'লে তলত লাগি ধৰিব পাৰে। এইখিনি প্ৰায় হৈছে বইল কৰা। আৰু এতিয়া এইখিনি আমি আকৌ ঠাণ্ডা পানীৰে ধুই চাফা কৰি ল'ম। ধুই চাফা কৰা হৈ গ'ল। এতিয়া আমি ইয়াত মছলাখিনি মিক্স কৰি ল'ম। এতিয়া ইয়াত ডাঙৰ চামুচে 2 চামুচ দৈ দিছোঁ। দৈটো অপশ্যনেল হয়, নাথাকিলে এইটো স্কিপ কৰিব পাৰে। তাৰপিছত এচামুচ হালধি দিছোঁ, আধা চামুচ জালুকৰ গুড়ি দিছোঁ। জালুকৰ গুড়িটো খুব ইম্পৰ্টেণ্ট হয়, এইটো কেতিয়াও স্কিপ নকৰিব। আধা চামুচ জিৰা গুড়ি দিছোঁ, 1 চামুচ চিকেন মছলা দিছোঁ আৰু আন্দাজমতে নিমখ দিছোঁ আৰু 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। আৰু এতিয়া এইখিনি আমি ভালদৰে মিক্স কৰি ল'ম, যাতে মাংসখিনি গাত গোটেই মছলাখিনি লাগি যায়। খুব ভালদৰে মিক্স কৰিব লাগিব, তেতিয়াহে খাবলৈ টেষ্টি হয়। হাতেৰে ভালকৈ মিক্স কৰি ল'ব। মিক্স কৰাৰ পিছত এইখিনি আমি আধা ঘণ্টামানৰ কাৰণে ফ্ৰিজত ৰাখি থ'ম। এতিয়া কেৰাহীখন পাতি লৈছোঁ আৰু তাত ডাঙৰ চামুচে 2 চামুচ মিঠাতেল দিছোঁ। আৰু তেলখিনি গৰম হোৱাৰ পিছত 2টা শুকান জলকীয়া দিলোঁ আৰু তাত পিঁয়াজখিনি 3টা মিডিয়াম চাইজৰ পিঁয়াজ কাটি দিলোঁ। তাৰপিছত আদা নহৰু পেষ্ট এচামুচ দিছোঁ আৰু এইখিনি আদা নহৰুৰ কেঁচা গোন্ধখিনি যোৱালৈকে ভালদৰে ভাজি ল'ম। আৰু এতিয়া মাংসখিনি দি দিছোঁ। ফ্ৰিজত নাৰাখিলেও কোনো কথা নাই, বাহিৰত হ'লেও আধা ঘণ্টামানৰ কাৰণে ভালদৰে ঢাকোন মাৰি ৰাখি থ'ব, তেতিয়া খাবলৈ খুব টেষ্টি হয় ৰেচিপিটো। এতিয়া এইখিনি আমি ভালদৰে লৰাই দিম, যাতে গোটেই তেলখিনি মাংসখিনি গাত লাগি যায়। ভালদৰে লৰাই থাকিব অলপ দেৰি, 2-3 মিনিটৰ কাৰণে। 2-3 মিনিট লৰোৱাৰ পিছত এতিয়া ঢাকোনখন মাৰি দিম আৰু মাজে মাজে ঢাকোনখন দাঙি ল' মিডিয়াম ফ্লেমত আমি এইখিনি ভালদৰে লৰাই থাকিম 20 মিনিটমানৰ কাৰণে। ভালদৰে লৰাই দিব, যাতে তলত লাগি নধৰে, সেইটো সদায় লক্ষ্য কৰিব। এইখিনি আমাৰ প্ৰায় হৈছেই, 20 মিনিট হৈ গ'ল আৰু 20 মিনিটৰ মাজে মাজে লৰাই আছিলোঁ ঢাকোনখন দাঙি। এইখিনি হৈ গৈছে। এতিয়া আমি ছাৰ্ভ কৰিবলৈ প্লেট এখনত লৈছোঁ। এয়া হৈ গৈছে চিকেন ড্ৰাই ফ্ৰাই ৰেচিপি। আপোনালোকৰ যদি ৰেচিপিটো চাই ভাল লাগিলে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।